স্বাস্থ্য বিভাগৰ পৰীক্ষাটো এইটো ছিজনত নহ'ব, কাৰণ তিনিটা চাৰিটা পৰীক্ষা একেলগে পাতিব পৰা কষ্ট হ'ব। স্বাস্থ্য বিভাগৰ পৰীক্ষা পূজাৰ পিছত হ'ব। চবত আমি ইণ্টাৰনেটৰ ব্যৱস্থা লৈছোঁ ফ'ৰ্থ গ্ৰেড থাৰ্ড গ্ৰেড, কাৰণ তাতে 30,000 পোষ্ট, কিন্তু য'ত 500 পোষ্ট 200 পোষ্ট তাতে আমি ইমান ষ্ট্ৰিক হ'ব নালাগে, অকল এই দুটা পৰীক্ষাতে আমি ষ্ট্ৰিক হ'ব লাগে। স্বাস্থ্য বিভাগৰ পৰীক্ষাটো এইটো ছিজনত নহ'ব, কাৰণ তিনিটা চাৰিটা পৰীক্ষা একেলগে পাতিব পৰা কষ্ট হ'ব। স্বাস্থ্য বিভাগৰ পৰীক্ষা পূজাৰ পিছত হ'ব। চবত আমি ইণ্টাৰনেটৰ ব্যৱস্থা লৈছোঁ ফ'ৰ্থ গ্ৰেড থাৰ্ড গ্ৰেড, কাৰণ তাতে 30,000 পোষ্ট, কিন্তু য'ত 500 পোষ্ট 200 পোষ্ট তাতে আমি ইমান ষ্ট্ৰিক হ'ব নালাগে, অকল এই দুটা পৰীক্ষাতে আমি ষ্ট্ৰিক হ'ব লাগে। স্বাস্থ্য বিভাগৰ পৰীক্ষাটো এইটো ছিজনত নহ'ব, কাৰণ তিনিটা চাৰিটা পৰীক্ষা একেলগে পাতিব পৰা কষ্ট হ'ব। স্বাস্থ্য বিভাগৰ পৰীক্ষা পূজাৰ পিছত হ'ব। চবত আমি ইণ্টাৰনেটৰ ব্যৱস্থা লৈছোঁ ফ'ৰ্থ গ্ৰেড থাৰ্ড গ্ৰেড, কাৰণ তাতে 30,000 পোষ্ট, কিন্তু য'ত 500 পোষ্ট 200 পোষ্ট তাতে আমি ইমান ষ্ট্ৰিক হ'ব নালাগে, অকল এই দুটা পৰীক্ষাতে আমি ষ্ট্ৰিক হ'ব লাগে।